আজি ৰাতিপুৱা হঠাৎ এটা ফোন এটা আহিলে বঙাইগাঁৱৰ পৰা। তো ফোন অহাৰ পিছত মই গম পালোঁ যে আমাৰ পূৰ্বতে লোৱা এটুকুৰা মাটি আছিলে বঙাইগাঁৱৰ শ্মশানপাৰাত আমাৰ প্ৰণাম বাতৰি কাকতৰ নামত। গতিকে সেই মাটিডোখৰত মোৰ চাৰিওপিনে বাউণ্ডেৰী ৱালো দিয়া আছে আৰু ইতিমধ্যে চাইনবোৰ্ডো লগোৱা আছিলে তাতে আমাৰ প্ৰণাম বাতৰি কাকতৰ দৈনিক আমাৰ প্ৰণাম আৰু সাপ্তাহিক আমাৰ প্ৰণাম। তো তাতে আমি কাৰ্যালয় খুলিম বুলি আমি তাতে সেই মাটিডোখৰ ৰখাই থৈছিলোঁ ইমান দিনে। আজি হঠাতে বঙাইগাঁৱৰ যিজন হেৰি আছে আপোনাৰ এইটো কি বুলি কয় মিউনিচিপেলিটি কৰ্পৰেশ্যনৰ চেয়াৰমেন, তেওঁ হঠাৎ নটিচ নিদিয়াকৈ একো নিদিয়াকৈ চাইনবোৰ্ডটো আজি ভাঙি লৈ গ'ল। গতিকে এইটো বৰ দুখজনক বিষয়, যিহেতু মই ভাবোঁ ভাৰতীয় সংবিধানৰ চতুৰ্থ স্তম্ভক খৰ্ব কৰাটো এইটো মই যুক্তিসংগত বুলি ভাবে মই ভবা নাই। আৰু মই ভাবিছোঁ এইটো যিহেতু ভাঙিব ভাল কথা, কমচে কম এটলিষ্ট আমাক এটা নোটিচ এটা জাৰি কৰিব লাগিছিলে যে আপোনাৰ ইয়াতে কাৰ্যালয় আছে নেকি বা আপোনালোকৰ এইটো চাইনবোৰ্ডটো যিহেতু লগোৱা আছে এই মাটিটুকুৰাত, গতিকে এই মাটিখিনি আমাৰ প্ৰয়োজন আছে, গতিকে সেই মৰ্মে আমাক এটা নোটিচ এটা দিলে আমি নথি আনন্দিত হ'লোহেঁতেন। কিন্তু চেয়াৰমেনজনে এনেকুৱা ইমান অহংকাৰী চেয়াৰমেন, তেওঁ নিজে কৈছে যে মই বঙাইগাঁও জিলাৰ মই এজন চেয়াৰমেন, গতিকে মই নিজে নিৰ্দেশ দি কেনে মই ভাঙাইছোঁ, আপুনি যি পদক্ষেপ ল'ব লাগে আপুনি ল'ব পাৰে, মোৰ একো আপত্তি নাই। এনেকুৱা ধৰণৰ অহংকাৰী এজন চেয়াৰমেন কেনেকুৱা ধৰণে হ'লে মই তাকে মই চিন্তা কৰি পোৱা নাই। এইটো সন্দৰ্ভত মই আজি মুখ্যমন্ত্ৰীক মই অৱগত কৰিম যে আমি বাতৰি কাকতখন যিহেতু আমি প্ৰকাশ কৰি আছোঁ আৰু বাতৰি কাকতখন আমি নিৰ্ভীক নিৰপেক্ষমতে আমি প্ৰচাৰ চলাই আছোঁ, চৰকাৰৰ কথাবিলাক ৰাইজক অৱগত কৰাই আছোঁ, ৰাইজৰ কথাখিনি আমি চৰকাৰলৈ অৱগত কৰাই আছোঁ। যিহেতু চৰকাৰে কৈ আছে সবকা সাথ সবকা বিকাশ, আমাৰ মোদী চৰকাৰেও কৈছে সবকা সাথ সবকা বিকাশ, গতিকে সেই মৰ্মে আমি নিৰ্ভীক নিৰপেক্ষমতে আমি বাতৰি পৰিৱেশন কৰি আহিছোঁ আৰু এতিয়ালৈকে পৰিৱেশন কৰি আছোঁ। গতিকে এই বঙাইগাঁৱৰ যিজন মিউনিচিপেলিটি কৰ্পৰেশ্যনৰ চেয়াৰমেন, তেওঁ নোটিচ নিদিয়া কৰি কোনটো আইনৰ আওতাত তেওঁ ডাইৰেক্ট ভাঙি দিলে চাইনবোৰ্ডটো, মই তাকে মই আচৰিত ভাবিছোঁ। আৰু এইটো বিষয় লৈ কেনে মই অসমৰ মুখ্যমন্ত্ৰীক মই অৱগত কৰিম, বঙাইগাঁও জিলাৰ ডিচিক মই অৱগত কৰিম, তাৰে বিধায়কক অৱগত কৰিম আৰু দৰকাৰ পৰিলে মই দিল্লীতো মই এইবিলাক কথা মই অৱগত কৰিম।